উভৰিছো বিৰতিৰ পাছত আপুনি চাই আছে দুপৰৰ শিৰোনাম। দুটলৈ যৌন নিৰ্যাতনকাৰী শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত প্ৰধান শিক্ষকজন হৈছে হেমন্ত ৰাভা। বুদুলুং প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হেমন্ত ৰাভা পঞ্চম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল লম্পট লোকজনে। ভুক্তভোগী ছাত্ৰীৰ পৰিয়ালৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট হেমন্তক। ইতিমধ্যে খণ্ড প্ৰাথমিক শিক্ষা বিষয়াই তাৎক্ষণিকভাৱে নিলম্বন কৰিছে প্ৰধান শিক্ষকগৰাকী। পুনৰবাৰ জনাব বিচাৰিছো, গোৱালপাৰাত হেমন্ত ৰাভা নামৰ এগৰাকী প্ৰধান শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে যৌন নিৰ্যাতনৰ গোচৰত। বুদুলুং প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হেমন্ত ৰাভা পঞ্চম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল এই প্ৰধান শিক্ষকগৰাকীয়ে। ভুক্তভোগী ছাত্ৰীৰ পৰিয়ালৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হেমন্ত ৰাভাক। সৰুপথাৰ প্ৰাপ্য মজুৰিৰ দাবীত এম চি এণ্ড্ৰেকাৰ শ্ৰমিকৰ প্ৰতিবাদ। ক্ষুদ্ৰ শ্ৰমিকে ঘেৰাও কৰিছে টেঙাহোলা গাঁও পঞ্চায়তৰ কাৰ্যালয়। অনাদায় মজুৰি আদায় দিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে শ্ৰমিকসকলে। টেঙাহোলা গাঁও পঞ্চায়তৰ একাধিক এম জি এণ্ড্ৰেকা আঁচনি জব কাৰ্ডৰ জৰিয়তে কাম কৰি থকা শ্ৰমিকে লাভ কৰা নাই মজুৰি। পঞ্চায়তে 2017 চনৰ ফেব্ৰুৱাৰী মাহত নিৰ্মাণ কৰা নাহৰণিৰ পৰা মৰাণগাঁও সংযোগী পথটিৰ 200ৰ অধিক জব কাৰ্ডৰ শ্ৰমিকে কাম কৰিছিল যদিও আজিও পোৱা নাই মজুৰি। আনহাতে এম জি এণ্ড্ৰেকা আঁচনিৰ অধীনত 2018 চনৰ মাৰ্চ মাহত নিৰ্মাণ কৰা লতাজুৰি মাজিচু সংযোগী পথটিত কাম কৰা 78গৰাকী জব কাৰ্ডৰ শ্ৰমিককো আজি পৰ্যন্ত মজুৰি আদায় দিয়া নাই পঞ্চায়তখনে। আছে ছেক্ৰেটাৰী নাই, ফোন কৰিছোঁ বোকা আছে আহিব নোৱাৰে। তাৰপিছত বলিন গগৈ এই জি এছ নেকি সেইজনে কৈছে টেঙানীৰ ৰাস্তা বেয়া, মই যাব নোৱাৰোঁ, ৰাইজ আহিলে মই যাব নোৱাৰোঁ। মই বহুত দেৰি কথা পাতিলোঁ, অহা কাইলৈ মাতিছে, গতিকে আমি অহা কাইলৈ ৰাইজ আমি সদায় আহিব নোৱাৰোঁ। গতিকে আজিয়ে আমাক পঞ্চায়তে এটা সিদ্ধান্ত দিব লাগে, পূজাৰ আগত আমাক পইচা দিবই লাগিব, পূজাৰ আগত আমাক পইচা দিবই লাগিব। 3 বছৰলৈকে এনেকা পইচা নিদিয়াকৈ আমি কেনেকা কাম কৰি, আমি ল'ৰা ছোৱালী কাম কৰোঁতে ধুমুহা বতাহ আহি গৈছে, তথাপি আমি কাম কৰি আছোঁ। 190 দিনৰ কামৰ পইচা চকচোন এতিয়ালৈকে আমি পোৱা নাই, ইমান কষ্ট কৰিছোঁ আমি। অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত মহানগৰী সচলৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। মধ্যভোগী দালালক নাকি লগোৱা চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ। ৰাজ্য চৰকাৰৰ ব্যৰ্থতাৰ বাবে জনসাধাৰণে চৰম হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ অভিযোগ তুলি সচলত উত্তাল প্ৰতিবাদ কৃষক মুক্তিৰ শতাধিক সদস্যৰ। মূল্যবৃদ্ধি ৰোধৰ দাবীত ৰাজ্যৰ আজি জিলাই জিলাই দেখা গৈছে প্ৰতিবাদ সাব্যস্ত কৰিছে সংগঠনটোৱে। আমি স্পষ্টভাৱে আজি দাবী উত্থাপন কৰিছোঁ যে যোগান বিভাগ, অসমৰ যি যোগান বিভাগ, অসম চৰকাৰৰ যোগান বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ। যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আচলতে এজন নিষ্কৰ্মা, সুৰূপা, একেবাৰে কাম নাইকিয়া এজন মন্ত্ৰী হিচাপে প্ৰমাণিত হৈছে। আৰু একেটা সময়তে অসমৰ মানুহৰ কথা কোৱা, জনগণৰ কথাই কথাই জনগণক সুৰক্ষা দিয়া দিম বুলি কৈ থকা মুখ্যমন্ত্ৰীজন সম্পূৰ্ণৰূপে মূল্য বৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে তেওঁ ব্যৰ্থ। এজন ব্যৰ্থ মুখ্যমন্ত্ৰী আৰু এজন ব্যৰ্থ যোগান মন্ত্ৰীয়ে আচলতে এই অসমত শাসন কৰি থকাৰ কাৰণে আজি এই যে হুৰা হুৰে মূল্য বৃদ্ধি হৈছে। আপোনালোকে দেখিছে যে অত্যাৱশ্যকীয় যি সামগ্ৰী, বিশেষকৈ খাদ্য সামগ্ৰী আৰু পেট্ৰলিয়ামজাত সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে, এইটো আচলতে অসমৰ মানুহৰ কাৰণে বা সমগ্ৰ ভাৰতবৰ্ষৰ মানুহৰ কাৰণে এটা হৈছে ৰাম টাউন সৰ্বসাধাৰণৰ মানুহৰ মূৰত। কামৰূপ জিলাৰ খুচুৰা ব্যৱসায়ীয়ে প্ৰতি কিলো পিঁয়াজ 50 টকাৰ পৰা 100 টকাৰ ভিতৰত বিক্ৰী কৰিব লাগিব। প্ৰতি কিলো আলু খুচুৰা ব্যৱসায়ীয়ে 12 টকাৰ পৰা 13 টকা দৰত বিক্ৰী কৰিব লাগিব। নিৰ্ধাৰিত দৰতকৈ অধিক দৰত বিক্ৰী কৰিলে প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। বৃহস্পতিবাৰে কামৰূপ জিলাৰ উপায়ুক্তৰ সভাকক্ষত পিঁয়াজ আৰু মূল্যবৃদ্ধি সম্পৰ্কত এখন বৈঠক অনুষ্ঠিত হয়। পাইকাৰী বিক্ৰেতা, যোগান বিভাগ আৰু কামৰূপ প্ৰশাসনৰ মাজত হোৱা ত্ৰিপাক্ষিক বৈঠকত আলু আৰু পিঁয়াজৰ মূল্য নিৰ্ধাৰণ কৰা হয়। যোগান বিভাগৰ উপ সঞ্চালক গোবিন্দ চন্দ্ৰ কলিতা আৰু উপায়ুক্ত কমল কুমাৰ বৈশ্যৰ উপস্থিতিত অনুষ্ঠিত সভাত পিঁয়াজ প্ৰতি কুইণ্টল 4,150 টকাৰ পৰা 4,500 টকা আৰু আলু 800 টকাৰ পৰা 850 টকা পাইকাৰী মূল্য নিৰ্ধাৰণ কৰা হয়।
মূল্যমান আমি পঞ্চাশের পর চুয়ান্নর ভিতর আমি যেহেতু আমার খুচুরা বিক্রি আর আলুর ক্ষেত্রে বারো তেরো টাকার ভিতর বিক্রি করার আমি এটা আমি দর নির্ধারণ করে দিছি আর আমার যোগান বিভাগের বিষয়াসক আমি কঠোরভাবে নির্দেশ দিছি যাতে এই যেটা আমার মূল্যবান এইটা যাতে পর্যবেক্ষণত রাখে সতর্ক দৃষ্টি রাখে যাতে অসাধু বা কলা চক্র কলা ব্যাপারী চক্রই ইয়ার সু সুবিধা লব নয় যদি আমি গম পাও যে কোনো অবৈধ মজুত করেছে বা নির্ধারিত দামতকে বেশি দাম লৈছে বা কলা ব্যাপার করেছে আমি নিশ্চয় ব্যবস্থা নেব আমি এই ক্ষেত্রে সতর্ক দৃষ্টি রাখিছো। গপর পোহরলে আহিছে এনআরসির বিসঙ্গতি, চূড়ান্ত তালিকার পর বাদ পড়ছে প্রকৃত নাগরিকর নাম। চূড়ান্ত এনআরসির পর বঞ্চিত বীরেন্দ্র কিশোর বিশ্বাস নামের লোকজনের পরিয়াল, পরিয়ালটির লিগেসি অন্য পরিয়ালে ব্যবহার করার অভিযোগ উত্থাপন হয়েছে। ভুয়া প্রীতি সজায় সুভাষ ঘোষ নামের লোকজনে এনআরসির নাম অন্তর্ভুক্ত করার অভিযোগ তুলিছে বীরেন্দ্র কিশোর বিশ্বাসে। খসড়া এনআরসির নাম প্রকাশ পাইছিল যদিও চূড়ান্ত এনআরসির নাম নাহিল বীরেন্দ্র কিশোর বিশ্বাস সহ পাঁচটা পরিয়ালের। আলমুখৰে বাসিন্দা শ্রী সুভাষ ঘোষ নামের ব্যক্তিজনে তেখেতৰ ভোটার লিষ্টত ডিভোটার হয়ে আছে। তেখেতে সুভাষ বিশ্বাস নামে এনআরসিত ভুয়া নথিরে মোৰ ককাক তেখেতৰ পুত্র বুলি দাবি করে ভুয়া নথিরে এনআরসিত অন্তর্ভুক্ত করার আবেদন জানাইছে। গতিকে সেই বিষয়ে এখন তদন্ত বিচারিছো আর আমার ভুক্তভোগী পরিয়ালক এনআরসিত অন্তর্ভুক্ত করার আবেদন জানাইছো। তেখেতে ইয়াতে এটিপুরতে বিয়া করে আছে, কিন্তু আগতে আমি দেখা নাছিলো, সেইটো গৰিহণা দিছোঁ যিহেতুকে তেখেতে ইয়াত নাছিল আৰু তেখেতৰ মা দেউতাক দেখা নাছিলোঁ আমি। গতিকে সেইকাৰণে আমি এন আৰ চি কৰ্তৃপক্ষক আমি জনাওঁ যে কুকন বিশ্বাসৰ পৰিয়ালটো এন আৰ চিত অন্তৰ্ভুক্ত কৰিব লাগে আৰু বিসংগতিবিলাক আঁতৰাব লাগে বুলি মই দাবী কৰোঁ। যোৱা পঁচিছ পাঁচ জুলাই তাৰিখে বিশ্বনাথ চাৰিআলিত আমি ডেপুটি কমিশনাৰৰ ওচৰত লিখিত রূপত আমি এটা স্পষ্টীকরণ দিয়ে অহা সত্ত্বেও আজি পর্যন্ত তেওঁলোকৰ নামটো বাদ পৰি আছে।